আকো আহিল বহাগ, উর্বরা হব প্রকৃতি, পিন্ধিব নহাস, গছৰ আৰলৈ কুলিজনী অবিনাইছে, বিহুক আদৰিবলৈ সাজু হৈছে অসমবাসী। সীমাহীন ব্যস্ততা মুচিয়াৰ সকলৰ মুখত এমুকুৰা হাঁহি লৈ প্ৰস্তুত কৰিছে ঢোল। ঢেকীয়াজুলিৰ দৃশ্য এয়া, দিনে নিশাই প্ৰস্তুত কৰিছে ঢোল। মোৰ টোটেলি 33 বছৰ চলি আছে, মোটামুটি ধৰক আপোনাৰ ইয়াতে 40-50টা এনেকৈ যায় ঢোল বনাই। টিংখাঙৰ ধোৱা পথৰ গাঁৱত বিহুৰ আখৰত ব্যস্ত হৈছে ডেকা গাভৰু, কৰিছে হুঁচৰিৰ আখৰা। মঞ্চ বিহু বুলি নহয়, গাঁৱৰ চোতালে চোতালে বিহু গাম, বাহিৰলৈ যাম। আৰু এয়া খুমটাইৰ দৃশ্য, খুমটাইৰ বিভিন্ন প্ৰান্তত চলিছে ৰঙালী কাদৰৰ ব্যাপক প্ৰস্তুতি, ঠায়ে ঠায়ে হৈছে বিহুৰ কৰ্মশালা। কামপুৰতো ৰঙালী কাদৰৰ ব্যাপক প্ৰস্তুতি, কামপুৰ আঞ্চলিক যুৱ সমাজৰ উদ্যোগত আয়োজন কৰা হৈছে ঢোল বাদন, বিহু নাচ, বিহু নামৰ কৰ্মশালা। নাৰায়ণপুৰৰ ৰাজগড়তো চলিছে 8-দিনীয়া বিহুৰ কৰ্মশালা, কণমানিহঁতে নাচিছে কঁকাল ভাঙি। বহুত ধৰণে সহায় সহযোগিতা আগবঢ়াইছে আমি ডক্টৰ ভূপেন হাজৰিকাৰ মুকলি মঞ্চৰ উদ্যোগত, আমি 8-দিনীয়া কাৰ্যসূচীৰে কাৰ্যসূচী ভাগ লৈছিলোঁ। উজনি নামনি সকলোতে এতিয়া ঢোলৰ গুমগুমনি। গহপুৰতো ঐতিহাসিক সূৰ্য মন্দিৰ প্ৰাংগণত চলিছে বিহু নাচৰ আখৰা, নাচনীৰ গিৰিপণি ঢোলৰ গুমগুমনিত মুখৰিত চৌদিশ। আৰু এনেদৰে এতিয়া অসমবাসীয়ে চলাইছে বিহুৰ প্ৰস্তুতি। ব্যুৰ' ৰিপৰ্ট, DY 365।